যদি অসমৰ জনগণে ৰাজপথত আন্দোলন বিচাৰে তেনেহ'লে আমি নেতৃত্ব দিম। কিন্তু মই পুনৰ কৈছোঁ, অসমৰ ছাত্ৰ সমাজেহে আচলতে আন্দোলনটোক নেতৃত্ব দিব লাগে। কৃষক আন্দোলনটো সফল হোৱাৰ পিছত আমি সমালোচিত হৈছোঁ যে কা আন্দোলনটো আমি সফল কৰিব নোৱাৰিলোঁ, আৰু শ্বহীদ পৰিয়াল, পাঁচজনকৈ শ্বহীদৰ পৰিয়ালৰ ওচৰত মই ক্ষমা প্ৰাৰ্থী, বীৰ লাচিত নাথৰ ক্ষমা প্ৰাৰ্থী। আচলতে এটা আন্দোলনত তিনিটা বস্তু লাগে, তেজ, ঘাম আৰু ত্যাগ লাগে। ছাত্ৰ সমাজে তেজ দিছিলে, ছাত্ৰ সমাজে ঘাম দিছিলে, ছাত্ৰ সমাজে ত্যাগ কৰিছিলে, আৰু ফলস্বৰূপে আন্দোলনটোৱে এটা নতুন গতি পাইছিলে আৰু অসম স্তব্ধ হৈ গৈছিলে। আৰু সেই সময়ত সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰৰ মন্ত্ৰী বিধায়ক ঘৰৰ পৰা ওলাব নোৱাৰা এটা পৰিৱেশ হৈছিল। কিন্তু তাৰ পিছত এচাম ভণ্ড জাতীয়তাবাদী নেতাই আন্দোলনখন গৈ ৰাজপথত পৰা নি আন্দোলনখন ফিল্ডত ভৰাই দিলে। আৰু যিহেতু আন্দোলনখন ফিল্ডত ভৰাই দিলে, ফিল্ডত ভৰাই দিয়াৰ পিছত লাহে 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 আন্দোলনখনত নাচ গান আৰম্ভ হ'বলৈ ল'লে। নাচ গান আৰম্ভ হ'ল, তাৰপিছতে জনসাধাৰণৰ লাহে লাহে আস্থা উঠি গ'ল। সেই সময়ত আমি জেলত আছিলোঁ। যেতিয়া আমি জেলত আছোঁ, আমি তেতিয়া খবৰ লৈছোঁ, আমাক খবৰ কৰিব যোৱা মানুহে কৈছে যে আন্দোলন কি পৰ্যায়ত আছে, বোলে নাই এতিয়া আন্দোলনত নাচ গান হৈ আছে। আমি তেতিয়াই অনুমান কৰিব পাৰিছিলোঁ যে আন্দোলনখন এচাম ভণ্ড জাতীয়তাবাদী মানুহে ৰাজপথৰ পৰা নি ফিল্ডত ভৰাই আন্দোলনখন চাৰখাৰ কৰি দিলে। কিন্তু যেতিয়া ইতিহাস লিখা হ'ব কা আন্দোলনৰ ওপৰত, ইতিহাসে কিন্তু সেই ভণ্ড জাতীয়তাবাদী নেতাসমূহক চিনাক্ত কৰিব আৰু ইতিহাসে তাৰ বিচাৰ কৰিব। যিহেতু দেখা গ'ল কা আন্দোলনত প্ৰত্যক্ষভাৱে সহযোগিতা আগবঢ়োৱা যিকোনো জাতীয় সংগঠনৰ নেতাই হওক বা বহুত সাংস্কৃতিক কৰ্মী হ'ল, এতিয়া কিন্তু তেওঁলোকে ৰাজনৈতিকভাৱে মুনাফা অৰ্জন কৰিলে, এই সম্পৰ্কত কি ক'ব? আমিতো তেতিয়াই কৈছিলোঁ এইবিলাক সকলো বিজেপি এজেণ্ট বুলি, তেতিয়াই আমি স্পষ্টকৈ কৈছিলোঁ তেওঁলোক বিজেপি এজেণ্ট হয় বুলি। লুৰিণজ্যোতি গগৈ সন্দৰ্ভত কি ক'ব? নাই, মই কাৰো সন্দৰ্ভত মই মন্তব্য নিদিওঁ। মই কৈছোঁ যে ইতিহাস যেতিয়া লিখিব, ইতিহাসে বদন কোন আৰু লাচিত কোন ইতিহাসে নিৰ্ণয় কৰিব। আমি নাচ গানৰ আন্দোলন নকৰোঁ, আমি নাচ গানৰ আন্দোলন কৰাৰ পক্ষপাতী নহয়, আমি ৰাজপথত আন্দোলন কৰাৰ পক্ষপাতী। আৰু যদি অসমৰ জনগণে ৰাজপথত আন্দোলন বিচাৰে তেনেহ'লে আমি নেতৃত্ব দিম। কিন্তু মই পুনৰ কৈছোঁ, অসমৰ ছাত্ৰ সমাজেহে আচলতে আন্দোলনটোক নেতৃত্ব দিব লাগে। ছাত্ৰ সমাজৰ প্ৰয়োজনীয়তা আছে আৰু ছাত্ৰ সমাজে নেতৃত্ব দিয়ক।